আৰু বগৰী কুটি পেলাই বগৰী কুটা হোৱাৰ পিছত খোৱাৰ পিছত আমি কি কৰিম কক খেলিম ক'ত খেলিম কক পথাৰত বেটেৰী খেলিম আমি এতিয়া বগৰী কুটিম বগৰী লৈ যাওঁ আমি মিঠা বগৰী আছে বাহঁতৰ লগত দাদাহঁতৰ লগত চবেই আমি কলপাত কাটিম এতিয়া ব'লা ব'লা যাওঁ কক কেইটা লোৱা মই তোমাক কৈছোঁ দেখোন কক লোৱা কক ল বেট লোৱা অ' বেট আছে কক আছে বেট নাই বিকাশ যাতা থৈ লো বোলা আমি এতিয়া হেৰি খেলিম বগৰী কুটিম ন মা ব'লা অঁ ভাল চা কাটা এখন বঢ়িয়া ওপৰখন আনা ওপৰখন খামাত দে বঢ়িয়া কলপাত কাটা হৈ গ'ল এতিয়া বাকী যোগাৰ কৰোঁ ধনিয়া জলকীয়া হৈ গ'ল এয়া ধনিয়া জলকীয়া নিমখ আৰু বগৰী ভাইটি ইয়াত আহিছে আমাৰ বিকাশ আৰু ৰাজদীপ আৰু আমাৰ টিকলি আছে টিকলি আজি বগৰী গোটা খাব ন জলকীয়া খাবা না নাই জলকীয়া খাবা অঁ জলকীয়া নোখোৱা আইতাক গিলি নিবে না আইতাক গিলি নিবে না অলপ আইতাক ঠিকছে জ্বালা দি পেলাই লৈ যাম দে অলপ না এই ভেলা বনাইছে ইয়াতে আমাৰ গাঁৱৰ আমি ইয়াত পথাৰত বহি আছোঁ এতিয়া ৰ'দত এতিয়া বগৰী গোটা খাম ধুনীয়াকৈ এয়া বগৰী গোটা ৰেডি কুটি আছে বিকাশ ধুনীয়াকৈ গোটা সৰু সৰুকৈ বঢ়িয়াকৈ আমি চব বহি আছোঁ ইয়াতে পথাৰত একদম ৰ'দ দিছে আৰু বঢ়িয়া লাগিছে আৰু এনেকৈ বগৰী গোটা খাই পেলাই সৰুতে আমি এনেকৈ বহুত খাইছিলোঁ আগত আজি আমাৰ মোকো আহিছে লগত দাদাৰ ছোৱালী বগৰী গোটা খাব বুলি আজি ঘুমোৱাই নাই তাই বগৰী গোটা খাম বুলি ৰখি আছে আমাৰ মুনুৰ কাৰণে জ্বালা নেদাকে সানবে দে অলপমান মুনু জ্বালা নাখায় নহয় জ্বালা খাবা নেকি অঁ জ্বালা নাখায় গ'লে আৰু অলপ আছে এইখিনি কুটোৱাৰ পিছত ধুনীয়াকৈ সানিম একদম ঠিকছে জ্বালা দিম আৰু আমাৰ মুনুক খুৱাই দিম আজি খাব না সঁচাই নেকি ঘৰত দেখোন কৈছিলা জ্বালা খাম বুলি বঙলা জ্বালা খাবলৈ দিবি অ' তুমি নাখোৱা নেকি বগৰীখিনি কুটা হৈ গ'ল ধনিয়া কুটি আছে বিকাশে ধনিয়াটো বঢ়িয়াকৈ সৰু সৰুকৈ কুটি দিয়া বিকাশ সুন্দৰকৈ ধুনীয়াকৈ কুটি সানি দিবা বঢ়িয়া এই নিমখ দিছে এই নিমখটো মই এতিয়া জলকীয়াৰ লগত এনেকৈ সানি দিম ধুনীয়াকৈ বিকাশ সানি দিয়া এইটো সানি পেলাই ধুনীয়াকৈ বগৰীৰ লগত সানি দিব তেতিয়া জ্বলাটো হ'ব নিমখ ধুনীয়াকৈ সানি দিয়া একো নহয় নধৰে টেনশ্যন ল'ব নালাগে বেছি জ্বালা নাই দিয়া বঢ়িয়া এতিয়া ধুনীয়াকৈ সানি দিয়া বগৰীটো নিমখটো বেছি দিব নালাগে কম হ'লে লৈ ৰ'বা অলপ বঢ়িয়া তামাম টেষ্টি হ'ব আজি সুন্দৰ কেন লাগছে No. Lo.